আপলা নকৰিব এখনে হাতক হাত ধৰি ৰাও জইন দিব জইন দিব আপোন লাগে কৈছ না দান দিব বুলি জইন জইন कल मोर लोर बजाती गई घर आम दस पंद्रह जनी ने षोल जनी मान माइकी मानु आसलोर चोतलते बहि तार राति एघारटा मान गई भात बना बोलो देरीके सार पाई थको लगे देरीके भात तो बनाओ इतना थे तार फुटी से मैं आको भाई कि बोले हेरी तार तो एने थके माजे माजे सीकार बोधे तेनकए मोर छी शाहुक देखिले बोले देखोन बयनी सब पिने पिने जु जल्दे अ पीछे मैं सचाक ऊल्ला पे चाँ जो पेशाब घर पिने अपने पिने जु ज्लि घर पिछफाल जु आको घर भर तो जुर कारेन्टर हेरब चका चका पड़ धरले पे कपड़बाक विचन कपड़ब गुटा थी तक जुँ जैसे पड़े कपड़ख ज्लिले ऊर मानुजन मैं चिंरलो मानुजने धुमाधुम जुए सी कपड़ख उलिये पेलाले कपड़ अलग नष्ट मोर पिछत मानुजन हाथ पुरी कल प्राय एगारटा मान बजा अपना राति प्राय एगारटा मान बजा अपना जस्ट भर आसो हूलस तो शुनिल अपना कारेन्टर वार पड़े प्राय 33,000 भल्ट कारेन्ट है सो तेलोगे कि कारेन्टर वार जैसे पड़े आम मानुखिनि अपना पानी ढाले बस सल्व हो गल जेने हूँ कि कह इलेक्ट्रिसिटी बोर्डों मानु बहुत पीछे आसे তেওঁলোকে আহিছে বাৰু কিন্তু বহুত পিছত আহিছে প্ৰথম কথা যে তেওঁলোকে আগতো 3 মাহৰ আগত এটো অলৰেডি কাণ্ড হৈ গৈছে গৈ বাট আজি লাগে শক্তি বিভাগে একো এটা ভাল এটা হেয়াত লোৱা হেৰি লোৱা নাইকিয়া যে এই একশ্যন লোৱা নাইকিয়া যে তাৰকেইডাল ভালকৈ কি কয় তাৰ তলত প্ৰটেকশ্যন দিব লাগে জাষ্ট জইন কৰিব তেওঁলোকে থৈ যায় গৈ এই বস্তুটো আগতেও হৈছে কিন্তু কোনো গুৰুত্ব নাইকিয়া আজি যদি আজি যে আমি একশ্যন নলওঁ আজি মিডিয়াম এটা কথাটো এইটো হৈছে আপোনালোকক যে আপোনালোকৰ জৰিয়তে এইটো বস্তুটো যায় যে গুপ্তটো বস্তুটো একশ্যনটো এটা লোৱা হয় কাৰণ প্ৰত্যেকবাৰে এটো হওক কালি কালি যদি কাৰোবাৰ যদি মানুহ যদি মৰা হেতিন কোনে ৰিস্ক ল'লেহেতিন প্ৰশাসনে ল'লেহেতিন নে শক্তি বিভাগে ল'লেহেতিন কালি ইয়াত 20 3-4 মানুহ আছিলে প্ৰত্যেক ঘৰ মানুহতে 10 মানুহ থকা মানে বিয়া ঘৰ যিহেতু 20 ওপৰ মানুহ আছিলে চ' যদি কিবা যদি ৰিস্ক হোৱাহেতিন কোনে ৰিস্ক ল'লেহেতিন না আপোনাৰ 30 বছৰ ওপৰ হ'ল এই ৱাৰ্ডাল মানে যোনটো গৈছে আপোনাৰ 30 বছৰৰ পৰা কোনেও চেক কৰিবলৈ অহা নাইকিয়া ক'ত কি প্ৰব্লেম হৈ আছে কাৰণ ইমান বছৰ এডাল ৱাৰ নাথাকে ভাল হয় তেওঁলোকে আহিব লাগিছে চেক কৰিব লাগিছে ক'ত কি চিঙি আছে মেক্সিমাম জেগা তেওঁলোকে জইন কৰি কৰি থৈ দিছে কাৰণ পটককৈ কোনোবা এদিন কিবা এটা পৰিব চিঙিব তেওঁলোকে এইটো আহিব লাগিছিল যে চাব লাগিছিল ক'ত কি ৱাৰ হৈ আছে প্ৰটেকশ্যন ক'তো নাইকিয়া একো গাৰ্ড দিয়া নাইকিয়া একো প্ৰটেকশ্যন দিয়া নাইকিয়া তেওঁলোকে চাব লাগিছিল যে ক'ত ৱাৰখিনি চিঙি আছে আমি ঠিক কৰি দিওঁ 30-35 বছৰ হৈ গ'ল ৱাৰ কোনো ঠিক হোৱা নাইকিয়া মানুহ চাবলৈ অহা নাইকিয়া এনেকৈ আপোনাৰ ৰিচেণ্টলি কেছ হৈয়ে আছে আগলৈও হৈ গৈছিলে দি আছে প্ৰব্লেম আৰু হৈও আছিল আৰু হৈ থাকিব আমাক এবাৰ লিগেল একশ্যন লাগে আমাক ইয়াৰ প্ৰটেকশ্যন দিয়ক নহ'লে মানুহখিনি কোনো জীয়াই থকা ইয়াত মানে কোনো সুবিধা নাইকিয়া।